अखण्ड बन्दना कारं व्याप्तं हेरा सरासरं तत्परं दर्शितं हेरा तस्मै श्री गुरवे नमो नमः। কালকেতু যুবরাজ, আজি অতি আনন্দৰ দিন। স্নেহৰ ভগ্নী মোৰ দৈৱকীৰ সৌহ পৰিণয় শেষ হৈছে অতি মাংগলিক ভাৱে, অতি সুখীময়। বাসুদেৱৰ হাততে ভনীতি সমৰ্পণ কৰি মই অতি সন্তোষিত। যুবরাজ, দৈবকীর বাবে বহুদে উপযুক্ত আর তার বাবে মহিও আজি লভিছো আনন্দ। কিন্তু কালকেতু যুবরাজ, একেটি কথাই মোৰ বাৰে বাৰে বিচলিত কৰিছে অন্তৰ। আজিহে বুজিছো মই কন্যাদান কিমান কঠিন। যুবরাজ, পিতৃ মাতৃ বাৰু নিজৰ কন্যাকে এজন অচিনাকি লোকৰ হাততে কোন হতে সমৰ্পণ কৰিব পাৰে কালকেতু? যুবরাজ, এই হইছে জগতত চিরন্তন নীতি। পুত্র হলে পরকন্যায় গৃহ শোভা করে, আর কন্যা হলে গতি করে পরর গৃহল। কিন্তু কালকেতু যুবরাজ, ভোজনী না মানে মনে দৈবকী ভনীতি মোর
অতি আদর অতিয়াই তাইকে দূর দূৰলৈ কিমতে থাকিবেই নগ্ন কাৰেঙতে। যুবরাজ গুণী জ্ঞানী বিবেকী আপুনি নিজেই যদি সক্য কাতুৰ তেন্তে দৈৱকীক কোনে বাৰু যাচিব শান্ত নাই। আশা কালকেতু যুবরাজ আশা বুঝিও নুবুঝে মোর অবশ পরাণে দৈৱকী যে প্ৰাণ মোৰ নয়নৰ মণি, দৈৱকী যে অতুল সম্পত্তি। সেই দৈৱকীক বিদায় দি সুস্থ জ্ঞানে কেনেকৈ থাকিম বাৰু ধৰাত জীয়াই। যুবরাজ যুবরাজ দুৰ্বল নহব আপুনি, পাহৰি নাযাব সেই অতীতৰ কথা। হেয়া কোনা কালকেতু যুবরাজ শুভক্ষণ চাপিছে ওচৰত। হে হল দৈৱকীৰ বিবাহ কাৰ্য। যোৱা কালকেতু যুবরাজ মুহৰ্জিত কৰা মোৰ সুবৰ্ণ ৰথ আজি মই নিজেই ৰথৰে বাক জৰি ধৰি লৈ যাম দৈৱকীকে পথিক গৃহলৈ। আৰু শুনা যুবরাজ অগ্নি দৈৱকীৰ বিবাহৰ যৌতুকৰ সকলো সম্ভাৰ সময়মতে বসুদেৱৰ ঘৰ পোৱাৰ ব্যৱস্থা কৰা। যোৱা। ভাল যুবরাজ। বহুদেৱ দৈৱকী নতুকিবি নতুকিবি সকলো আই আৰু বেজাৰ নিদিবি এই কংসৰ ইয়াত। ক্ষমা কৰা ভনী, তোমাৰ অতি অভাগিনী মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ। এই দৈৱকী দাদা কিয় কিয় বাৰু তই মোক অপৰাধী কৰিব খুজিছ? শৈশৱ কালৰ পৰা চিয়ক পথ স্নেহ বান্ধনেৰে বান্ধিছ এই অভগা দাদাৰকে। তাক মই কেনেকৈ পাহৰিব আই, কেনেকৈ পাহৰিম? ময়ো দাদা চিৰঋণী তোমাৰ কাষত। নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ। বহুদেৱ যুৱৰাজ আজি এই শুভ দিনৰ শুভক্ষণতে মোৰ এই আজলি ভনীটিক তোমাৰ হাতত মই কৰিলো অৰ্পণ। সৰলা অজলা তাই অবুধ বালিকা, পদে পদে হব পাৰে তাইৰ শত দুখ শত অপৰাধ। ক্ষমাই ভূষণ অৰ্ধাঙ্গিনী ভাবে তাইৰ শত দুখ শত অপরাধে করিবা মার্জনা। কিন্তু মনত রাখিবা তোমার অপত্য স্নেহর বান্ধনৰ পৰা মৰে আজলি ভনীটি যেন কদাপিতো
নহয় বঞ্চিতা। যুৱৰাজ, আদেশৰ মই নকৰো লংঘন। আদেশে নহয় বহুদেৱ, অনুৰোধ। অনুৰোধিত মোৰ তোমার প্রতি। হনীতি দাদা পতি ব্রহ্মা, পতি বিষ্ণু, পতি ত্রিনয়ন, পতি এই তিরুতার জীবনার্ধ। দেবতার দরে জ্ঞান করিবি সদায়, পালিবি আদেশ সদা। স্নেহ প্রীতি সম্ভাষণ শ্রদ্ধা ভক্তি সকলোকে জনাবি বিশেষ। দাদা তোমাৰ আদেশ মই পালিম সততে। সতী সতী ভাগ্যৱতী মই, তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ সেই জগতত পাই কেইজনে। দিয়া দিয়া দাদা, দিয়া আশীৰ্বাদ। তথ্য উপদেশ যেন সৰুগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত। দিয়া আশীর্বাদ, আশীর্বাদ কি দিবা এই অভগা দাদারে? দূৰলৈ পঠিয়াইতো কিবা ধৰি থাকো মই এই অন্য কাৰেঙতে। অন্তৰ ভাগিছে মোৰ, নামানে বুজনি একো নোৱাৰো হৈব মই। তথাপিতো হিয়াও ধৰি দিলো আশীৰ্বাদ। হৰ গৌৰীৰ বসতি হওক তহত। আমি वेदिं परितः क्लपदधिष्ण शमितवन्तु प्रान्तः संस्किन्नदर्वा अपघनं दुरितं हव्यगन्धे पावयन्तु। অধিতয়োগী অধা বহুদেৱ, বহুদেৱ ইয়াত্তৰ সুভক্ষণ চাপিছে ওচৰ। বলা আজি মই নিজেই ৰথৰ সাৰথি হৈ, অধয়োগী আজি মই নিজেই ৰথৰ সাৰথি হৈ লৈ যাম তোমালোককে যদুপুৰীলৈ। সুৰ নাৰীগণ মাংগলিক গুৰুধ্বনিৰে দৈয়কী বহুদেৱক জনোৱা বিদায় সম্ভাষণ। जी है तो वो की गोरा तेरी हो पोती हरा নতুকিবি সকলো হয় বল বল হয়। করে অর্থ হইছ অন্য মার্গত কোন হেরো মূর্খ কম্প।
মুখ মুখ মুখেই উদ্দেশ্য করে অট্টহাস্য অন্য গগনাথ কোন হেরো মূর্খ কঙ্ক যে দৈব্যকের বিয়াপতি মহা সমারোহে বিদায় দিবলৈ আগবাঢ়িছ সেই দৈব্যকের গর্ভজাত স্তম সন্তানে সংহার কৰিব তোকে অবলীলাক্রমে সংহার কৰিব তোকে অবলীলাক্রমে সংহার কৰিব তোকে অবলীলাক্রমে দাদা দৈয়কীর গর্ভজাত স্তম সন্তানে সংহার কৰিব মোকে অবলীলাক্রমে মরণের দিন দূর দূরান্ত ফুর সমু চাপিয়া হেলা হেলাহে তারেই আজি অপূর্ব সূচনা তারেই আজি অপূর্ব সূচনা তারেই আজি অপূর্ব সূচনা মিছা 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 সঁচা অতি সঁচা মনত পেলা কংস তই সেই ধৈৰ্য দীৰ্ব মনত পেলা কংস তই সেই ধৈৰ্য দীৰ্বৰ মনত পেলা কংস তই সেই ধৈৰ্য দীৰ্বৰ মিছা সবে মিছা আশা অতি মনত পৰিছে সেই ধৈৰ্যতিৰ বৰ দাদা আনন্দতে আপন পাহৰা হৈ পাহৰিছো আপোনাৰ ভূতে ভৱিষ্যতে সাৱধান কৰি দিছে আকাশী বাণীয়ে হৰাই দিছে মোৰ কৰ্তব্য নিজৰে কালকেতো আছো আছো যুবরাজ পালিব আতে ঘোড়া পিছুলি বেঁধে তব তীক্ষ্ণ তলোয়ার আনন্দ দুর্মত্ত প্রজা বলাকালরে ইচ্ছা মোৰ কোনো নাই ভদ্র সকলো অধিক ৰাজাকে যদি পোৱা দলীয় তোতাল হাতী তন্ত্ৰাই বেদি দিয়া চোৰে চোৰে ৰজা সাগৰতে আনন্দ উৎসৱ কেবে সংসাৰ ধুমুহা মকাল মকাল কালকে তুই আছি করিছে অঙ্গীকার আর ঘন্টা বাতিব এবে সিংহ নাথ করি ধুমুহা বজ্রপাতে কপাব মথুরা মৃত দেহর ভরত তোলপাড় খাব স্বর্গ মাত্র পাতাল রক্ত রক্ত প্লাবন আমার পৃথিবী আনন্দ চাল শান্তিপূর্ণ মথুরাত খবর অগ্নি বৃষ্টি শিলা বর্ষণ রক্ত প্লাবন রক্ত প্লাবন রক্ত প্লাবন
বহুদেব মতন বেতি আর আমার স্নেহর ভগ্নি দৈবকী দাদা ভবিষ্যৎ ভাগ্যলিপি মোর কান পাতি শুনিলা নহয় শিমিলন বান্ধনেৰে বান্ধিছিল তব দুয়োটিকে এই মিলনে আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতেই কংসৰ মৰণ এয়া ভৰজী আশীৰ্বাদ কৰিলো প্ৰদান তাই পালো আজি সুন্দৰ প্ৰতিদান অচিৰতেই কংসৰ মৰণ কি কৰিবা অমৃতত করল উঠিল বেশ বেশ কথাকে হব না হব অন্যথা কংসর মরণ এই কংসর মরণ জানো ইমান সহজ স্নেহ মমতা হাসি যত পারে বিসর্জিত সকলোতে এই মুহূর্ততে সমান্ধান বিৰোধনীয় খাতে তইও কি কৰি হিৰছে মুক্ত হব খোজা মোৰ মৃত্যুৰ দ্বাৰ তবে বিৰুদ্ধ কৰি চিৰকাললৈ শান্ত হ যুবরাজ শান্ত হ মানৱ দৈপাঠীন দৈপক দংভালীৰ অতিক্ৰম কৰিব বিচৰাটো বাটু লতাহে মাথোন আধা মোক নিদিব বহুদেৱে আঁতৰি যোৱা মোৰ সন্মুখৰ পৰা অন্য ভাৱে ভগ্নী হত্যা মহাপাপ হয় যদি হওক ভক্তি হত্যা মহাপাপ কোৱা দাদা কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাৰে শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামৰ কিয় দাদা কিয় কলংক সানিব খুজিছা নাই তো কোনো অপরাধী নহে কোনো মথুরার প্রজা যত মানে অপরাধী এই কংসর কি বহুদেব কোনে জানে কোনে কৰে কিবাও কৰা কবলৈ কিবা আছে মোৰ আৰু কলেও জানো শুনিবা সঁচাই ৰজা তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা ইচ্ছাতে তোমাৰ সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবাৰে বিধান হয় ইচ্ছাতে তোমাৰ কিন্তু সেই গর্বতে গর্বিত আজি তোমার শিরে সীমাত্রি লঙ্ঘিছে হত্যা করে ভগিনী নিজৰ মৰণকো তুমি খুজিছা ৰুধিব নালাগে কৰিব মিলাই বিঘিনি আমার কথাই সঁচা রজা ভাই সর্বশক্তিমান সেদাই ইচ্ছাতে দেই বিধান যুবরাজ প্রথমতে দৈবকী গরিব সংহার তার পাছত সম্ভাল তোরে দৈবকীর গর্ভজাতস্থ সন্তানে কিবা দৰে কৰিব এই কংসক নিধন
সাজু হদৈয়কি তই মৃত্যুৰ নিমিত্তে সাজু আছো সাজু আছো দাদা মই প্ৰতি মুহূৰ্ততে কিন্তু দাদা ধৰক জানিবা বীৰ তুমি মহাশক্তিমান কিন্তু তথাপিতো আজি দেখা পাই সন্মুখত আগন্তক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱা দৰে কপিছা ভয় এই দৈৱকীয়ে মৃত্যুৰ নামত বিচলিত নহয় জানোৱা দাদা দৈৱকী মৃত্যুৰ নামত বিচলিত নহয় জানোৱা দেৱী হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি তাক কৰিম গ্ৰহণ সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভন নাৰী হত্যা অগ্নি হত্যাৰে কলংকৰ কালিমাখানি সত্যৰখী বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা আৰু কৰা যদি এনে কাম ইচ্ছাতে তোমাৰ যুগে যুগে জগতৰ বীৰৰ সমাজে হতমুখে তোমাক কৰিব গঞ্জনা নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰেই ভয়ত সাপ পুহি গাখীৰ খুৱাই সেই মূৰ্খ কংসই বীৰ বুলি জগতত দিব পৰিচয় বঢ়িয়া তোমাৰ যুক্তি এটা কংসী মিত্ৰ মোৰ তুমি বহুতে ইয়াৰো আছে এক সহজ উপায় কি উপায় বহুদেৱ কি উপায় স্বামী দৈৱকীও থাকিব জীয়াই আৰু তোমাৰো ৰাজা একোকে নহব অনিষ্ট কৰজোৰে মই কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান দৈৱকীৰ প্ৰাণ দান নহয় সম্ভৱ তার পরিবর্তে যুবরাজ তার পরিবর্তে দৈবকীর গর্ভজাত প্রকৃত সন্তান যে মুহূর্তে ভূমিষ্ঠ হব তার পাছতে এজন করে তুলি দিম তোমার হাতত হত্যা করি কি হতত হবা তুমি কাবদান নিজ ইচ্ছামতে নজনাবা তেনুৱা প্ৰাৰ্থনা পৃথিৱীৰ নতুন অতিথি শৰতৰ দেৱশিশু শৰণ নিষ্পাপ সিহঁতৰ প্ৰাণ বিনিময়ে জীবন ভিক্ষাৰ মোৰে নাই
নাই নাই নাই এনে মাতৃ গড়াৰ বৈশ্য বিসৰ্জিব পাৰে নিজ গৰ্ভজাত সন্তানৰ স্নেহ নাই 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 শান্ত হোৱা ভাবিছো বহুদিন পাৰি মানে সঁচাকৈয়ে প্ৰতিজ্ঞা পালিব পাৰি মানে বিসৰ্জিব সন্তানৰ স্নেহ যদি পাৰা মই মোৰ অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো মই দৈৱকীৰ প্ৰাণ ভিক্ষাদান শক্তিধৰ নৰপতি তুমি প্ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে তুমি আপোন ইচ্ছাৰে কাঢ়ি নিব পাৰা জীৱ আছে সকলো আমাৰ তথাপিতো কওঁখন আছে বৰাজ মিছা মই নকওঁ কদাপি প্ৰাণান্তেও প্ৰতিজ্ঞা পালে সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱ দেৱীগণ অৰ্ধাঙ্গিনী স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো প্ৰতিজ্ঞা আজি এই লগনত জীৱা কৈছো তদুসমি পদ তাক মই অক্ষৰে কৰিম পানা শান্ত হোৱা দেৱী নকৰিবা তো ভাগ্যৰ লিখনিটো নহয় খণ্ড মোক বাধা নিদিবা প্ৰতিশ্ৰুত আজি মই নিজ প্ৰতিজ্ঞা এতিয়াৰে পৰা তেন্তে গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে ভিন্নহীৰ এই সন্তানৰ নিজকে কৰাগৈ প্ৰস্তুত ধন্য বধ কৰা যাকে য'তে পোৱা ভয় নাই ক্ষমা নাই জগতে আছে কঠোর শক্তি কঠোর ক্ষমতা কঠোর পরাক্রম জীবন ভিখন
কান্দে আজি দৈব কিয়া কংসৰ অত্যাচাৰে কিৰণী অভাগিনী ভগবান তুমি ক'ত আছা প্ৰভু ভগৱান ভগৱানে নিশ্চয় কাষত দেৱী আজি দৈব কিয়া